কেতিয়ালৈ পৰ্যন্ত কাইলৈ গধূলি ঘৰত ভাত পানী নবনাব হা আমাৰ ঘৰত খাবগে বাৰু শুনা মই খাবলৈ মাতিছা হয় কিন্তু কাৰণটোহে গম পোৱা নাই যিহে খকুৱা চাবা কাইলৈ তোমালোকৰ ঘৰত খাবলৈ ৰাতিপুৱাই ৰখি থাকিবগে চাৰে সাতটা বাজিছেহে লোৱাকেইটা তোমালোকক আগবঢ়াবলৈ যাম নে নিজে যাব পাৰিবা লগত আমাৰ টছ বাবা আছে নহয় নো টেনচন আৰু বজেন্দা আপুনি আমাক গাখীৰ খোৱালা বুলি ভাবিছে নেকি হাম কিছিছে দাতা নেহি আমাৰ নাম ফনি আৰু কনচেং হে ভালেই কথা যোৱা তেতিয়াহ'লে কনচেং ভাইটিহে জানে আৰু দেই কাইলৈ কি খানা খাবলৈ মাতিছে সুধিলে আকৌ নকয়ে নহয় জানো এতিয়া তই কি দেখিছ ব্ৰ মই যে একোৱে ধৰিব পৰা নাই এইডোখৰ কিন্তু দেখিবলৈ বুঢ়া মানুহ কেইটামান আহি থকা নিচিনাহে লাগিছে ন আইঅ সেইকেইটা যে বুঢ়া মানুহ নহয় আৰু দেই বৈচোন অকমান ওচৰলৈ যাওঁ কতা বুঢ়া মানুহকেইটা যে পটককে নাইকিয়া হৈ থাকিলে আইঅ সেইকেইটা যে বুঢ়া মানুহ নহয় আৰু বুঢ়াই হওক বা ডেকাই হওক নাইকিয়াটো হৈ থাকিলে অঁ আমাৰ চকুত বাদুলীয়া মুটিলে যেন পাইছো ভ্ৰমহে দেখিলো আইঅ দেখাটো দেখিছো দুইটাই কিবা ভ্ৰম দেখিম নেকি অঁ সেইটোও বাৰু হয় কতা দূৰ দূৰণিলৈকে দেখোন কোনোৱেই নাই সঁচাকে দেই পাতককে ক'ত নাইকিয়া হৈ দিলে বাৰু দেখাটোতো দুইটাই দেখিছো দূৰৰ পৰা দেখিলে কি হ'ব চকুৰ সন্মুখততো এতিয়া একো দেখা নাই কি দেখিলো দেখিলো আৰু কেৱল ভগৱানে জানে আৰু মায়ে দিয়া চকুকেইটাহে জানে বৈ বৈ ভনী পুতুকনৰ ঘৰত সোমাই পিনি ঘৰলৈ দিহা দিহি যাব লাগে অ বৈ দৌৰ মাৰি বজেন্দা ঘৰত সোমাই দিমগে বৈ নহ'লে বাচিব নোৱাৰ ভাগে বুলি মই পিছে তথাপিও ভাল পাওঁ তোমাকে এইকেইটা আকৌ গুচি আহিলে যে অ শুনা মই কিটা মই গম পালো যাবলৈ ভয় লাগিলে ন চাৰে সাতটা বজাতেনো ক'ৰ ভূত আহিলে হয় তেহেঁতি মোৰ লগত ধেমালি কৰিছে চাৰে সাতটা বজাতে ক'ত ভূত দেখিলা গধূলিখন আপোনাৰ লগত ধেমালি কৰিম নেকি সঁচাকে কৈছো ভূত ওলাইছে ভূত বজেন্দা জল্দি ভিতৰলৈ গুচি আহক কেইবাটাও আহিছে মোৰ যে এতিয়াও বিশ্বাস হোৱা নাই দেই চাৰে সাতটা বজাতে ভূত ওলাইছে অ বজেন্দা বিদ্যা হবত মা কচম আমি আপোনাক ইনে কোৱা নাই অ ভাই চাহ চাৰে সাতটা বজাতে সঁচাকে ভূত আহি গল নেকি বজেন্দা আপুনি আমাৰ কথা বিশ্বাসে কৰা নাছিলে নহয় এতিয়া দেখিলে ভূতে একদম দৰ্জা ভাঙি দিওঁ যেন কৰিছে অ আইঅ ভূতে সাঁতুৰি লৈ আহিছে নেকি অ ইমান ধাম ধামকে মৰিয়াইছে অ ভাই চাহ কেইবাটাও আছে দেখোন অ বজেন্দা এতিয়া কি কৰিব কেনেকে খেদিব ভূত কেনেকে খেদে এতিয়া মই নেজানো নহয় ল'ৰাকেইটা মোৰ লগত বুদ্ধি এটা আছে ভূতক খেদাৰ ধাম ধুম যদি আলুগুটি বোমা কেইটামান মাৰি দিওঁ তেতিয়া হয়তো যাবগৈও পাৰে বহাচোন মই পেহী পিছত গৈছো ঠিক আছে মছলাটো মোক এডিট কৰোঁতে ডিছকাউণ্ট দিয়া
বাহিৰলৈ যাবলৈ হাক দিছিলু নহয় জলদি ভিতৰলৈ আ ভিতৰলৈ ওই পেহি আহা জলদি আ দেই নকৰ কৃষ্ণ ঈশ্বৰ মোক ৰক্ষা কৰা অদে হেবি দুৰ্গা পাৰ্বতী মানু বুলি আহিছিলু খেদিম বুলি অ মৰি আজি নহলে বোমা সোমা নামারো আৰু কাইলেহে কি কৰিব পৰা হয় চাও বোমা মাইটো তেতক মাৰিব নোৱাৰো খেদা পাছত আকো আহিব আইও এটো কেছৱা লাছলি মাত নহয় নে কোনোবাই আমাৰ দেখত লাছলি পেলাই থৈ গ'ল যেন পাইছো দেই বেলে কান্ধাৰ নহয় ভিতৰ পাতস্তু লৈহে আহোগে মাথা মুণ্ড গাইছ পঢ়িবলৈ মন নাই যদি জাগে যা ইয়াৰ পৰা নিজেও নপঢ়ে লোককো পঢ়িব নিদিয়ে ওচৰত ছাগলী নিচিনাকে চেল পেলাই থাকিলে মানুহে পঢ়িব পাৰি নেকি হে মাইজনীয়ে চোৱাচোন নিজেও নপঢ়ে লোককো পঢ়িব নিদিয়ে ওচৰত আহি গান গাই আছেহি হেৰা তুমি মুঠিবলৈ টচটো লৈ গৈছিলা নহয় ক'ত থলা আমাক ফালে কেঁচুৱা এটা এনেকুৱা কানি আছে কোনোবাই পেলাই থৈ গ'ল নেকি অঁ মই আগফালৰ মই পেপাৰ পঢ়ি আছিলো কেঁচুৱা এটা এনেকুৱা কানিছে তাকে শুনি চাবলৈ গ'লো আন্ধাৰখনত একোৱে নেদেখিলো নহয় অঁ তেনেকুৱাতে ক'ৰবাত মই অথনি অকলে চাবলৈ আহোঁতে পূৰা পেন পেনাই আছিলে কানি কানি চাগে তাৰ আমনি লাগিলে সেইকাৰণে মনে মনে আছে অথনি দেখোন পূৰা কানি আছিলে এতিয়া যে মাত নাইকিয়া হৈ থাকিলে কানি কানি বেচাৰটো কেনবাকে মৰি থকা নাইতো দেউতা বলাচোন আৰু অকণমান আগত চাই আহোঁ সেইফালেতো চিঞৰা নাই এইডোখৰতে কানি থকা শুনিছিলো মই কেঁচুৱা লাচলি মাত আৰু মেকুৰী মাত চিনি নাপাওঁ হে কথা ক'বলৈ আহে মইনো কেনেকৈ জানো কেলে শুনাটো শুনিছিলো এতিয়া নমতা হৈ থাকিলে মই কি কৰোঁ মোক গধূলিখন খজুৱতি লগা নাই নহয় এনেই টচ লৈ ঘূৰি ফুৰিবলৈ মই কওঁতে বিশ্বাস কৰা নাছিলা নহয় এতিয়া নিজ কাণেৰে শুনিলা নে নিজে শুনা নাই নেকি হা কেনেকে কেঁচুৱা মাত মাতিছে দেউতা কি কৰিবা এতিয়া হয় গোটেই ভূত ভূতখন আমাৰ ঘৰলৈ গুচি আহিলে চাই থকাৰ বাহিৰে কিবা কি কৰিব পাৰো নহলে ফোন কৰি বজেনকে মাত দিয়ে নেকি বজেন আহিনো কি কৰিব সি কিবা ভূত খেদিব জানে নেকি আজি ৰাতিটো যেন তেনে পাৰ হলে কাইলে ভৰত পুতেকক মাতি আনিব লাগিব সি ভূত খেদাত বৰ চোকা কেঁচুৱা ভূত দেখোন সিহঁতি এটাও নহয় কেঁচুৱা লাচলি মাতহে উলিয়াইছে ভূতবোৰে তেনেকেই মাতে আঠটা বাজিবলৈ হৈছেহে কৰ ভূত আহি গ'ল বাৰু হয় এইবোৰ দেউতা এতিয়া ৰাতিটো শিকি ৰাখিলে ৰখি থাকিবা নেকি সিহঁতক চাই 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 নাথাকি কি কৰিবি আমি কিবা ভূতক মাৰিব পাৰিম নেকি হে কৃষ্ণ দয়া মই প্ৰভু আজি ৰাতিটো মুঠৰে ভালদৰে পাৰ কৰি দিয়া ঐ শিকি ৰাখিবা গুচিয়া হৈ গুচিয়া এতিয়া শিকি মুখলৈ কোনো নাযাবি দেই মানুহ দেখি থাকিবলৈ হ'লে ভূতবোৰে বেছি উৎপাত কৰিব দেউতা এতিয়া পিছে কি কৰিবা কিনো কি কৰিবা কি কৰিবা সুধি থাকো হে তই যদি কিবা কৰিব পাৰ যা লাঠি এডাল লৈ মাৰগে ভূতক আইও মই ভূতক মাৰিব পাৰিম নেকি কি যে কথা কোৱা আৰু তেতিয়াহ'লে ভাত পানী খাই গোটেইবোৰ লাইট চাইট নুমুৱাই শুই থাকিম খাই লোৱা কিবা যদি চাবলৈ মন গৈছে জলদি চাই লোৱা পখিলা বাইদেউ আজি বৰষুণৰ খণ্ডটো চাবলৈ মন গৈছে
আয়ো কনকলতা হেৰি দেখোন গতে বস্তু বাহিনী দি নিজকে পুতি লৈছে নো পুতি বনু কেলে ভূতে সলা মতা মাইকি সবৰে পকক গম কৈ দিছে গতে ডান্স ইন্ডিয়া ডান্সৰ ভূত হুপা মুঘলে গুছি আহিলে কই ধনু ভূত হুপা কি কৰি আছে এতিয়া এ গতে হুপা ডান্স ইন্ডিয়া ডান্সত হাইলে যেন পাইছো মুঘুৱাক ফলে পুৰা নাচি আছে এতিয়া পিছে কি কৰিম বুলি আছে ধনু মন্দাবু মালটো মইনো ভূতক কি কৰিব পাৰো তেহেতি যোৱালে মই অপেক্ষা কৰিম তেহেতো নাচি হৈ যোৱাৰ লগে লগে হয়তো যাবগেও পাৰে মন্দা তুমি চিন্তা নকৰিবা মই থাকোঁতে তোমাক একো হবলৈ নিদো ভিন্দ ভূতপাক খেদিবলৈ আপোনাৰ লগত একো বুদ্ধি নাই নেকি অকল বুদ্ধি থাকিলে নহব নহয় লগত হাঠিয়াটো লাগিব অকল বুদ্ধিটো লৈ তেহেতৰ ওচৰলৈ গলে গোটেই সোপাকে তেতু চাপাতি মাৰিব ঐ তহঁতি দুইজনী তাতে লুকাই থাকা আমি কি কৰিব পাৰো চাওঁ কিহে পালে কিহে পালে চিঞৰি থাকিবাহে হানি সিং দেখা নাই নেকি তুমি ইনে ভয় লাগি আছে তাতে আকৌ সি চিঞৰি আছে মনে মনে চাই থাকা না ভূত চাই মানুহে মনে মনে ৰখি থাকিব পাৰি নেকি হে ভয়তে মোৰ হাগুনে মুটু লাগিছে মোৰ ভয় নাই লগা নেকি কিবা ময়ো যেন তেনেহে ৰখি আছো আমাৰ ভাগ্য ভাল পয়া লগা আমাক যে হেতি মাৰিবলৈ অহা নাই এহেতি গোটেইবোৰ ডান্সাৰ ভূত হয় আৰু এই পোৱালী ভূতটো যে সি চাগে আমাৰ বয়সৰে হ'ব আজি মই লাইফত ফার্স্ট টাইম ইমানবোৰ ভূত একেলগে দেখিছো দে আগে পিছে মই কেতিয়াও দেখা নাই মই যে আজিলৈকে ভূত দেখিয়ে পোৱা নাছিলো আজি ফার্স্ট টাইম দেখিছো অ আংকল প্লিজ হেল্প মি আজি আমাক কি হাপালে ওই তহঁতি পলিয়া হলি নেকি কি কি খুলি চাই আছো যে তেহেঁতক লাইট পোহৰ দেখিবলৈ হলে গোটেইবোৰ গছ গছকে সোমাই আহিব ওই জলদি খিৰিকি মাৰ ঐ খিৰিকি মাৰ নহলে সেইটো এতিয়া ভিতৰলৈ সোমাই আহিব এইসোপা সব ডান্স ইণ্ডিয়া ডান্সৰ ভূত সোপা তাত চাগে চিলেক্ট নহল সেইকাৰণে গোটেই সোপা মৰিলে মৰি এতিয়া ভূত হল এতিয়া চালা মোৰ ঘৰক ফালে পাৰফৰ্ম কৰিবলৈ আহিছে এতিয়া পিছে মামা কি কওঁ বুলি ভাবিছা এনেকেতো হাত সাৱতি ৰখি থাকিব নোৱাৰো ওৱে তই হাত সাৱতি ৰখি থাকিব নোৱাৰ যা তেহেঁত আচলে দাখন লৈ যা চবকে কাটি টুকুৰা টুকুৰ কৰি থাকে আইঅ কি কথা কৈছা মামা ভূতক কিবা মই দাহে মাৰিব পাৰিম নেকি এইটো মুহূৰ্তত এহেতি আমাক কেনেবাকে পাবলৈ হলে সবৰে পকক গৰম কৰি দিব অ আংকুল মোৰ লগত পিছে ভূত খেদা বুদ্ধি এটা আছে কি বুদ্ধি অ আংকুল আমি যদি আগত এটা দুটা বজাত মানুহ ঘৰত চুৰ কৰিবলৈ যাওঁ তেতিয়া লগত নহৰু পানী লৈ যাওঁ নহৰু পানী গোন্ধ পোৱাৰ লগে লগে ভূত সেইটো দৃষ্টিকত নাথাকে আৰু পলাই পটং দিয়ে এতিয়া যদি আমি আগফালে গৈ নহৰু পানী ছটিয়াই দিওঁ মোৰ বিশ্বাস গোটেইবোৰ ভূত ইয়াৰ পৰা যাবগে ঐ যা যা হানি সিং তেতিয়ালৈ তই নহৰু পানী অলপমান লৈ আগফালে মাৰি থৈ আগে যদি নহৰু পানী ছটিয়াবলৈ যাওঁতে ভূতে মোক তেতু চেপাতি মাৰে মই মৰাৰ পাছত মোক মাইকীক তই খুৱাবি নেকি ওই গেনা পয়া লগা আমিও মন্দাও পখিলা নিচিনাকে লুকাই থাকোগে বৈ যোগা চালা কাইলৈহে হোগা অবলক ভিন্দ ইমান ৰিক্স লৈ লাভ নাই